নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো স্পন্দন পাঠ্যপুথিখনৰ পাঁচ নম্বৰ অধ্যায়ৰ চাৰি নম্বৰ অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ প্ৰথমতে আছে দফাটো পঢ়ি তলৰ প্ৰশ্নসমূহৰ উত্তৰ লিখা আহাচোন পঢ়ি চাওঁ দফাটোত কিনো আছে পাহিৰ আইতাক ঊন গোঠাত পাকৈত তেওঁ নিজ হাতে গোঁঠা চুৱেটাৰবোৰ বজাৰত বিক্ৰী কৰে যোৱা বছৰ ঠাণ্ডাৰ দিনকেইটাত পিন্ধিবলৈ আইতাকে তাইক এটা ধুনীয়া চুৱেটাৰ গুঠি দিছিল সেই ৰং চঙীয়া চুৱেটাৰটোৰ কি যে ওম আইতাকে আজৰি সময় পালেই ঊন গুঠে কি কৈছে পাহিৰ আইতাক কিহত পাকৈত উন গুঠাত পাকৈত আৰু তেওঁ কি কৰিছে পাহিক এটা ধুনীয়া চুৱেটাৰ গুঠি দিছে আৰু সেই চুৱেটাৰৰ বহুত ওম আছে এইফালে চোৱাচোন এইজনী পাহি আৰু এইয়া আইতাক এইয়া দেখিছানে ঊন গুঠি থকা তাৰ পাছত চাও আহাচোন কিনো আছে এইকেইদিন পিছে আইতাকৰ একেবাৰে আজৰি নাই তেওঁ কৰ্মশালাত ব্যস্ত গাঁৱৰ ডালিমী খুৰীহঁতৰ আত্মসহায়ক গোটৰ সদস্যসকল পাহিৰ আইতাকৰ ওচৰলৈ সদায় আহে তেওঁলোকক পাহিৰ আইতাকে ঊণ গোঁঠা শিকায় পাহিয়েও ওচৰতে বহি ঊণ গোঁঠা চাই থাকে এই ঊন গুঠা চুৱেটাৰ এইকেইদিন পিছে আইতাকৰ একেবাৰে সময় নাই কাৰণ কি কাৰনে জানানে ডালিমী খৰিহঁতৰ আত্মসহায়ক যিটো গোট আছে সেই গোটটোৰ কি হৈ আছে কৰ্মশালা হৈ আছে আৰু আইতাকে কি কৰিছে পাহিৰ আইতাকে তেওঁলোকক ঊন গুঠিবলৈ শিকাইছে আৰু পাহিও ওচৰতে বহি চাই থাকে এইয়া দেখিছানে পাহিৰ আইতাকে বাকী মহিলাসকলক দেখিছা ইয়াত এই মহিলাসকলক উন গুঠিবলৈ শিকাই আছে আৰু পাহিয়ে ওচৰতে চাই আছে তাৰ পাছত চাওঁ আহাচোন কিনো আছে তাই এদিন ডালিমিক খুৰীয়ে কক সুধিলে খুৰী তোমালোকে ইমানবোৰ চুৱেটাৰ কিয় গুঠিছা বাৰু খুৰীয়েকে নিচিকিয়াই কলে যে এইবাৰ তেওঁলোকে গাঁৱৰ মেলাত এই চুৱেটাৰবোৰ বিক্ৰী কৰিব খুৰীয়েকৰ পাহিয়ে কলে তোমালোকে দেখোন এটা ঊন গুঠা মেচিনো কিনি চুৱেটাৰ গুঠিব পাৰা তেনে কৰিলে তোমালোকৰ কম সময়ৰ ভিতৰত বেছিকৈ গুঠিব পাৰিবা আয়ো বাঢ়িব তাৰ পাছতে কি হল পাহিৰে চাই আছিল যে ঊন গুঠা কাৰ্যটো কাৰ্য চাই আছিল তাৰ পাছতে তাই মনত প্ৰশ্ন জাগিলে আৰু ডালিমী খুৰীয়েকক সুধিলে খুৰী তোমালোকে ইমানবোৰ চুৱেটাৰ কিয় গুঠি যা তেতিয়া খুৰীয়েকে কলে যে এইবাৰ যিহেতু মেলা হব সেই মেলাত তেওঁলোকে গুঠা চুৱেটাৰসমূহ বিক্ৰী কৰিব তেতিয়া ডালিমীয়ে কৈছে তোমালোকে চোন এটা মেচিন কিনি লব পাৰা তেতিয়া কি হব তোমালোকে কম সময়তে বেছি চুৱেটাৰ গুঠিব পাৰিবা আৰু লগতে তোমালোকৰ আই বাঢ়িব মানে তোমালোকে বিক্ৰী কৰি বেছিকৈ বিক্ৰী কৰি বেছিকৈ উপাৰ্জন কৰিব পাৰিবা বুলি পাহিয়ে কৈছে এইবাৰ চাওঁ আহাচোন ইয়াতে আমি পঢ়ি আহিলো যে দফাটো তাৰে কিছুমান প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰ সমূহ চাওঁচোন আহা কিনো আছে প্ৰথমতে আমি প্ৰশ্নসমূহ পঢ়ি লওঁ আহা ক নম্বৰত আছে পাহিৰ আইতা কি কামত পাকৈত আমি জানোৱেই সকলোৱে উত্তৰটো এনেধৰণৰ হব পাহিৰ আইতাক ঊন গোঠাত পাকৈত তাৰ পাছত চাওঁ আহাচোন কিনো আছে গাঁৱৰ ডালিমী খুৰীয়েখন আইতাকৰ ওচৰলৈ কিয় আহে আমিতো পাই আহিছিলো দফাটোত ঊন গোঁঠা শিকিবৰ কাৰণে নহয়নে গতিকে এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম গাঁৱৰ খুৰীয়েকত আইতাকৰ ওচৰলৈ ঊন গোঁঠা শিকিবলৈ আহে তাৰ পাছত চাওঁহাচোন কিনো আছে তাৰ পাছৰ প্ৰশ্নটো হল ঊনেৰে চুৱেটাৰৰ বাহিৰে আৰু কি গুঠিব পাৰি কি কি পাৰি বাৰু মোজা টুপি নহয়নে গতিকে আমি এই প্ৰশ্নৰ উত্তৰটো এনেধৰণেৰে লিখিম ঊনেৰে চুৱেটাৰৰ বাহিৰে মোজা টুপি আদি গুঠিব পাৰি ইয়াৰ উপৰিও আৰু কি কি গুঠিব পাৰি তোমালোকে ভাবিবাচোন আৰু ভাবি লিখি ৰাখিবা এইবাৰ চাওঁ আহাচোন ঘ নম্বৰ প্ৰশ্নটোত আছে পাহিয়ে কিয় মেচিন কিনিবলৈ কৈছে আহাচোন আমি উত্তৰত কেনেধৰণেৰে লিখো চাওঁ কম সময়ৰ ভিতৰত বেছিকৈ ঊন উঠিব পাৰিব আৰু আয়ো বেছি হব বুলি ভাবি পাহিয়ে মেচিন কিনিবলৈ কৈছে নহয়নে তাৰ পাছত চাওঁ আহা কিনো আছে ঊন নম্বৰ প্ৰশ্নটো আছে ঊণৰ কাম নকৰি তেওঁলোকে আন কি কি কাম কৰিব পাৰিলেহেঁতেন আহাচোন চাওঁ এই প্ৰশ্নটোৰ উত্তৰত কিনো লিখিছো আমি উত্তৰত লিখিছো ঊনৰ কাম নকৰি তেওঁলোকে আচাৰ বনোৱা কাপোৰ বোৱা লাৰু পিঠা বনোৱা আদি কাম কৰিব পাৰিলেহেঁতেন নহয়নে তাৰ পাছত চাওঁ আহাচোন কিনো আছে জানো আহা ইয়াতে কিনো কৈছে আমি জানোচোন আহা এতিয়া এঘাৰ নং ক্ৰিয়াকলাপৰ দফাটোত থকা তলৰ বাক্য দুটালৈ মন কৰোঁ আহা এই বাক্য দুটালৈ ক আৰুখ থকা বাক্য দুটাক ক নম্বৰত কৈছে চুৱেটাৰটো কি যে ও এই চিনটো দেখিছানে এই চিনটো মনত ৰাখি যাবা তোমালোকে থ নম্বৰত আছে তাই ডালিমীক খুৰীক সুধিলে খুৰী তোমালোকে ইমানবোৰ চুৱেটাৰ কিয় গুঠিছা বাৰু এতিয়া এই বাক্য কেইটানো কিয় দিলে আমি জানোচোন আহা প্ৰথম বাক্যটোত ভাৱৰ ক্ষেত্ৰত জোৰ দিয়া হৈছে বুলি এই চিনটো দেখিছানে এই চিনটো আছিলে নহয় প্ৰথম বাক্যটোৰ শেষত পাইছিলা নহয় তোমালোকে এই চিনটো ব্যৱহাৰ কৰা হৈছে নহয়নে আমি যদি চাওঁ তেতিয়া কি হব এইটো চিন দেখিছানে এই চিনটো নহয়নে তাৰ পাছত আমি আকৌ চাওঁ আহা আচৰিত হোৱা আনন্দিত হোৱা শংকিত হোৱা ইত্যাদি বুজোৱা বাক্যবোৰৰ শেষত এই চিনটো ব্যৱহাৰ কৰা হয় যেতিয়া আমি বহুত বেছি আনন্দিত হওঁ যেতিয়া আমি শংকিত হওঁ ভয় খাওঁ বা কি হয় আচৰিত হৈ যাওঁ তেতিয়া তেনেকুৱা ক্ষেত্ৰত আমাক এই চিনটো ব্যৱহাৰ হয় আৰু এই চিনটোক কি বুলি কয় জানানে ভাৱবোধ চিন বুলি কোৱা হয় যেতিয়া আমি যদি কওঁ বা তোমাৰ চোলাটো ইমান ধুনীয়া তেতিয়া আমি শেষত এই ভাৱবোধক চিনটো দিম তেনেকৈ যদি আচৰিত হৈ যাওঁ বা খুব বেছি আনন্দ লাগিলে বা আমি খেলত জিকিলো তেতিয়াও এই চিনটো আমি ব্যৱহাৰ কৰিম তাৰ পাছত চাওঁ আহাচোন কিনো আছে দ্বিতীয় বাক্যটোত গালিমীয়ে কোৱা কথাষাৰক হুবহু লিখাৰ বাবে তাৰ আৰম্ভণি আৰু শেষত এই চিনটো ব্যৱহাৰ কৰিছে অৰ্থাৎ আনে বা নিজে কোৱা বা লিখা কথা হুবহু লিখিলে তাৰে আৰু শেষত এই চিনটো দেখিছানে চিনটো দিব লাগে এই চিনটো কি কয় জানানে ঊৰ্ধকমা বুলি কোৱা হয় দেখিছানে উৰ্ধ কমা বুলি কোৱা হয় এই চিনটো যেতিয়া কোনোবাই কোৱা কথা এষাৰ তুমি বেলেগৰ আগত কওঁতে তাই যি ধৰণেৰে কৈছিলে সেই ধৰণেৰে কলে এই চিনটো ব্যৱহাৰ হয় বা লিখিবলৈ হলে এই চিনটো লাগে তাৰ পাছত চাও আহাচোন কিনো আছে এতিয়া চোৱা ইতিমধ্যে তোমালোকে পাঠটোত কমা দাঢ়ি প্ৰশ্নবোধক ভাৱবোধক উৰ্ধ কমা জটীৰ চিনবোৰ ব্যৱহাৰ পাই আহিলা এতিয়া তলৰ বাক্য দুটাত যথা স্থানত জটীৰ চিন চিনবোৰ বহোৱা অহা আমি শিকি আহিলো নহয় নহয় জানো এই জতি চিন বিলাক এতিয়া তলৰ বাক্য কেইটাত আমি জতিচিন বহুৱাও আহা ক নম্বৰ বাক্যটোত আছে আইতাকে গোঁঠা চুৱেটাৰটো কিমান যে ধুনীয়া এইটোত কি চিন বহিব বাৰু ভাৱবোধক চিন গতিকে আমি ইয়াত কি লিখিম ভাৱবোধক চিন লিখিম তাৰ পাছত চাওঁ আহাচোন খটোত কি কৈছে এদিন তাই ডালিমিক খুৰীয়েকক সুধিলে তোমালোকে কিয় ঊন গোঠা শিকিছা বাৰু এতিয়া কি হব এইটো আমাক এদিন তাই ডালিমি খুৰীয়েকক সুধিলে কমা এটা দিছো আমি তাৰ পাছতে সুধিছে তোমালোকে কিয় ঊন গোঠা শিকিছা বাৰু গতিকে আমাক কি হব ইয়াত উদ্ধ কমা হব নহয়নে আৰু এইফালে আমাৰ বাৰু প্ৰশ্ন সুধিছে নহয়নে কিয় কিয় ঊন গোঠা শিকিছা বাৰু প্ৰশ্ন সুধিছে গতিকে আমাৰ প্ৰশ্নবোধক চিন হব আৰু উদ্ধ কমা শেষ এইবাৰ চাও আহাচোন কিনো আছে প্ৰকল্প ইয়াতে এটা কৰিব দিছে ভেন্দি এটা টুকুৰা কৰি টুকুৰাটোত ৰং লগাই তলৰ চোলাটোত চাপ দিওঁ আহা কি কৈছে এই চোলাটো দেখিছানে তোমালোকে তোমালোকৰ পাঠ্যপুথিকে আছে কি কৰিবা ভেন্দি এটা কাটি লবা এইয়া দেখিছানে কাটি লৈ তাৰ পাছতে তাতে সেই ভেন্দি কটা অংশত লং লগাই এই চোলাটোৰ ওপৰত কি কৰিব দিছে চাপ দিব দিছে আৰু এইটো তুমি বেলেগ বেলেগ ৰঙো দিব পাৰা এটা ৰঙো দিব পাৰা এনেদৰে তোমালোকে চাপ বহুৱাব দিছে তোমালোকে এই ক্ৰিয়াকলাপটো ঘৰত কৰি চাবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ